ডাঙৰ খবৰ এছপি আনন্দ মিশ্ৰৰ একশ্বন অব্যাহত আছে। এবাৰ পানীগাঁও আৰক্ষী চকীত তেওঁ ৰদবদল কৰিছে বুলি জানিব পৰা গৈছে। পানীগাঁও আৰক্ষী থানাৰ যিগৰাকী অ' চি উৎপল বৰুৱা তেওঁক নিলম্বন কৰা হৈছে। এই মুহূৰ্তৰ ডাঙৰ খবৰ আমি লাভ কৰিছোঁ আৰু শেহতীয়াকৈ বৰ্তমান এই সমগ্ৰ বিষয়টোক লৈ চিন্তা চৰ্চা অব্যাহত আছিল। সমগ্ৰ লখিমপুৰত এছ পি আনন্দ মিশ্ৰ নিষ্ক্ৰিয় হৈছিল বুলি যিটো সময়ত সকলোৱে ভাবি আছিল, তেনে সময়তে কিন্তু একশ্বন আৰম্ভ কৰিছে এছ পি আনন্দ মিশ্ৰই। ৰিয়েল লাইফৰ ছুপাৰ কপ বুলি যাক কোৱা হয়, ৰিয়েল লাইফৰ সিংহম বুলি যাক কোৱা হয়, এছ পি আনন্দ মিশ্ৰৰ একশ্বন অব্যাহত আছে। লখিমপুৰ পানীগাঁও আৰক্ষী থানাৰ অ' চিক তাৎক্ষণিকভাৱে নিলম্বন কৰা বুলি এই মুহূৰ্তত আমি বিগ আপডেট লাভ কৰিছোঁ। অ' চি উৎপল বৰুৱাক নিলম্বন কৰিছে আনন্দ মিশ্ৰই। আনন্দ মিশ্ৰই বৰ্তমান এই বিষয়টোক লৈ ইতিমধ্যে সকলোকে সদৰি কৰিছে। থানাখনৰ সকলো আৰক্ষী বিষয়া কৰ্মচাৰীক তাৎক্ষণিকভাৱে বদলি দিয়া হৈছে বুলিও জানিব পৰা গৈছে। গোচৰ মীমাংসাৰ নামত এছ আই মেৰাফত আলীয়ে উৎকোচ লৈ দুৰ্নীতি নিবাৰক শাখাৰ জালত পৰিছিল আৰু ইয়াৰ পাছতে বিশেষভাৱে একশ্যন গ্ৰহণ কৰা হৈছে। এছ পি আনন্দ মিশ্ৰৰ এই কঠোৰ পদক্ষেপ দেখিবলৈ পোৱা গৈছে। যিটো সময়ত সকলোৱে ভাবিছিল যে এছ পি আনন্দ মিশ্ৰ নিষ্ক্ৰিয় হৈছে, সেনে সময়তে বৰ্তমান এছ পি আনন্দ মিশ্ৰৰ এই তাৎক্ষণিক পদক্ষেপ দেখিবলৈ পোৱা গৈছে। বৰ্তমানে দুৰ্নীতি নিবাৰক শাখাৰ দলে এছ আই মেৰাফত আলীক উত্থাপন কৰিছে আনন্দ মিশ্ৰই। আনন্দ মিশ্ৰ বাহিনীয়ে অব্যাহত ৰাখিছে তদন্ত, বিভিন্ন প্ৰান্তত তেওঁলোকে তদন্ত কৰি গৈছে। থানাখনৰ সকলো আৰক্ষী বিষয়া আৰু কৰ্মচাৰীক তাৎক্ষণিকভাৱে বদলি দিয়া হৈছে, তৎকালীন বদলি দিয়াৰ নিৰ্দেশ দিছে বুলি জানিব পৰা গৈছে। গোচৰ মীমাংসাৰ নামত এছ আই মেৰাফত আলীয়ে উৎকোচ লৈছিল, দুৰ্নীতি নিবাৰক শাখাৰ জালত পৰিছিল। ইয়াৰ পাছতে এই বিষয়টোক লৈ তেওঁলোকে আলোচনা কৰিছিল। এছ পি আনন্দ মিশ্ৰই ইয়াৰ পাছত কঠোৰ পদক্ষেপ গ্ৰহণ কৰিবলৈ বাধ্য হৈছে। বৰ্তমানেও দুৰ্নীতি নিবাৰক শাখাৰ দলে এছ আই মেৰাফত আলীক সোধা পোছা অব্যাহত ৰাখিছে। বহু তথ্য বৰ্তমান উন্মোচিত হৈছে বুলি জানিব পৰা গৈছে। মেৰাফত আলীয়ে জানিছিল বহু কথা আৰু মেৰাফত আলীৰ সেই তথ্যৰ ভিত্তিতে শেহতীয়াকৈ এইগৰাকী অ' চি উৎপল বৰুৱাক নিলম্বন কৰা হৈছে। অ' চি উৎপল বৰুৱা নিলম্বিত, এছ আই এছ পি আনন্দ মিশ্ৰৰ একশ্যন আৰম্ভ হৈছে। এতিয়া লখিমপুৰত পুনৰ সক্ৰিয় ৰূপত আনন্দ মিশ্ৰ এণ্ড তেওঁৰ টীম অ' চি উৎপল বৰুৱাক নিলম্বন কৰাৰ খবৰ আমি লাভ কৰিছোঁ। আৰু উৎপল বৰুৱাকে নহয় বিভিন্ন কেইজন আৰক্ষীক বৰ্তমান তাৎক্ষণিকভাৱে বদলি দিয়া হৈছে বুলি জানিব পৰা গৈছে। থানাখনৰ সকলো আৰক্ষী বৰ্তমান বদলি কৰিবলৈ তৎকালীনভাৱে নিৰ্দেশ দিছে আনন্দ মিশ্ৰ বাহিনীয়ে। পানীগাঁও আৰক্ষী চকীৰ পৰিৱেশ এই মুহূৰ্তত আমি দেখুৱাই আছোঁ। পানীগাঁও আৰক্ষী চকীত আচলতে কি চলিছিল, বহু ফাইল এতিয়াও খুচৰা হৈছে বুলি জানিব পৰা গৈছে। দুৰ্নীতি নিবাৰক শাখাই তদন্ত অব্যাহত ৰাখিছে। দুৰ্নীতি নিবাৰক শাখাৰ জালত পৰাৰ পাছতেই মেৰাফত আলীক যেতিয়া তেওঁলোকে সোধা পোছা কৰিছিল, সেই মেৰাফত আলীক সোধা পোছাৰ পাছতেই ধৰা পৰিছে যে উৎপল বৰুৱা জড়িত আছিল বিভিন্ন কামত। পানীগাঁও আৰক্ষী থানাত বহু গোচৰ মীমাংসা হোৱা নাছিল বুলি জানিব পৰা গৈছে। পানীগাঁও আৰক্ষী চকীত থকা বহু ফাইল যদি খুচৰা হয় তেনেহ'লে বহু তথ্য হয়তো উন্মোচিত হ'ব, অপৰাধৰ বহু গাথা হয়তো ওলাব পানীগাঁও আৰক্ষী চকীত থকা ফাইলবোৰত। আৰু এছ পি আনন্দ মিশ্ৰই ইয়াৰ পাছতে কঠোৰ পদক্ষেপ গ্ৰহণ কৰা দেখিবলৈ পোৱা গৈছে। এয়া পানীগাঁও আৰক্ষী চকীৰ পৰিৱেশ আমি দেখুৱাই আছোঁ। পানীগাঁও আৰক্ষী চকীত যিসকলে কাম কৰি আছিল, যিসকল আৰক্ষী আছিল, সকলোকে তৎকালীনভাৱে বদলি কৰিবলৈ নিৰ্দেশ দিয়া হৈছে। এছ পি আনন্দ মিশ্ৰই এই একশ্যন দেখিবলৈ পোৱা গৈছে। মুঠৰ ওপৰত এছ পি আনন্দ মিশ্ৰক যদি কোনোবাই ভাবিছিল যে তেওঁ নিষ্ক্ৰিয় হৈ পৰিছে, তেওঁৰ কোনো এতিয়া কাম নোহোৱা হ'ল, কিন্তু তাৰ পাছতে এতিয়া এছ পি আনন্দ মিশ্ৰই পুনৰ একশ্যন দেখুৱাই দিছে। এছ পি আনন্দ মিশ্ৰ পুনৰ ফৰ্মত আহি গৈছে আৰু এছ পি আনন্দ মিশ্ৰই যিটো প্ৰতিশ্ৰুতি দিছিল যে লখিমপুৰত কোনো ধৰণৰ অপৰাধ নাথাকিব, অপৰাধ নিৰ্মূল কৰিবৰ বাবে যিহেতু এছ পি আনন্দ মিশ্ৰ আহিছে। 20 মে'ৰ দিনা যেতিয়া যোগদান কৰিছিল এছ পি আনন্দ মিশ্ৰই লখিমপুৰৰ এছ পি হিচাপে, আৰু এছ পি হিচাপে যোগদান কৰাৰ সময়তে তেওঁ বিশেষ তালিকা হাতত তুলি লৈছিল আৰু সেই তালিকা আছিল অপৰাধীৰ, আৰু সেই তালিকা আছিল জালনোট চক্ৰ আৰু নকল সোণৰ জালনোট চক্ৰৰ সেই বিৰুদ্ধে চলোৱা অভিযানৰ পাছত হঠাৎ সকলোবোৰ অভিযান স্তব্ধ হৈ পৰা দেখিবলৈ পোৱা গৈছিল আৰু অপৰাধ নিৰ্মূল নহ'ব নেকি লখিমপুৰবাসীয়ে প্ৰশ্ন কৰিছিল। আৰু সেই সময়তে বিভিন্ন অভিযোগ উত্থাপন হৈছিল যে এছ চি বি আনন্দ মিশ্ৰৰ অভিযান কালত কাৰোবাৰ হেঁচা পৰিছে, যদি হেঁচা পৰিছে সেই হেঁচা কাৰ, কোনে হেঁচা প্ৰয়োগ কৰিছে, কাৰ আচলতে পাৱাৰ চলিছে এছ পি আনন্দ মিশ্ৰৰ ওপৰত, তাক লৈও অভিযান বিভিন্নজনে বহু অভিযোগ প্ৰতি অভিযোগ কৰি গৈছিল। ইয়াৰ মাজতে এটা ডাঙৰ আপডেট আমি লাভ কৰিছোঁ যে পানীগাঁও আৰক্ষী থানাৰ অ' চি উৎপল বৰুৱাক নিলম্বন কৰা হৈছে। কেৱল এছ পি উৎপল বৰুৱাকেই, অ' চি উৎপল বৰুৱাকেই নহয়, উৎপল বৰুৱাৰ লগতে যিকেইগৰাকী আৰক্ষী পানীগাঁও আৰক্ষী চকীত আছিল তেওঁলোকক তৎকালীনভাৱে বদলি কৰিবলৈ নিৰ্দেশ দিয়া হৈছে বুলি জানিব পৰা গৈছে। পানীগাঁও আৰক্ষী চকীত থকা ফাইলবোৰ খুচৰিলে হয়তো বহু অপৰাধনামা ওলাব, বহু অপৰাধ কাণ্ড সংঘটিত হৈছিল আৰু বহু গোচৰ অমীমাংসিত অৱস্থাত আছিল। গতিকে এই ক্ষেত্ৰত মেৰাফত আলীক যেতিয়া সোধা পোছা আৰম্ভ কৰিছিল দুৰ্নীতি নিবাৰক শাখাৰ সেই জালত পৰাৰ পাছত, মেৰাফত আলীৰ সোধা পোছাত ওলাইছে বহু তথ্য আৰু ইয়াৰ পাছতে বিশেষ একশ্যন গ্ৰহণ কৰিছে এছ পি আনন্দ মিশ্ৰই।
সি উৎপল বৰুৱাক নিলম্বন কৰা হৈছে এছপি আনন্দ মিশ্ৰৰ বৃহত একচন আউট পুনৰ ফৰ্মত আহি গৈছে এছপি আনন্দ মিশ্ৰ ৰিয়েল লাইফৰ সিংহম আৰু সুপাৰ কাপ আনন্দ মিশ্ৰৰ কথা সকলোৱে জানে সকলোৰে মুখে মুখে আনন্দ মিশ্ৰৰ সক্ৰিয়তাৰ কথা কেৱল আনন্দ মিশ্ৰৰ সাফল্যৰ কথা সকলোৱে কৈ গৈছে আৰু তেনে সময়তে হঠাৎ আনন্দ মিশ্ৰ নিষ্ক্ৰিয় হৈ পৰা দেখিবলৈ পোৱা গৈছে আনন্দ মিশ্ৰ 20 মে'ত যেতিয়া লখিমপুৰৰ এছপি হিচাপে যোগদান কৰিছিল নিশাৰ ভাগত তেওঁ যোগদানৰ সময়তে প্ৰতিশ্ৰুতি দিছিল যে লখিমপুৰত কোনো ধৰণৰ অপৰাধ নাথাকিব সকলো অপৰাধ নিৰ্মূল কৰিম বুলি কৈছিল আৰু ইয়াৰ পাছতে তেওঁ একে নিশাই শ শ অপৰাধীক জালত পেলোৱা দেখিবলৈ পোৱা গৈছিল বিশেষকৈ জালনোট চক্ৰ আৰু নকলখনৰ বিৰুদ্ধে তেওঁ অভিযান চলাইছিল কিন্তু সেই অভিযান হঠাৎ স্তব্ধ হোৱা দেখিবলৈ পোৱা গৈছিল আৰু হাছিনা বেগমে শেহতীয়াকৈ এটা বৃহৎ অভিযোগ আনিছিল যে কিজানি তেওঁ কিবা হৈছে আৰু সেই চাপৰ বলি হৈ এছ পি আনন্দ মিশ্ৰই কিজানি সেই অভিযানবোৰ নচলোৱা হ'ল কিন্তু ইয়াৰ মাজতে পুনৰবাৰ এছ পি আনন্দ মিশ্ৰ ফৰ্মত আহিছে পানীগাঁও আৰক্ষী থানাৰ অচি উৎপল বৰুৱাক নিলম্বন কৰা বুলি এই মুহূৰ্তত আমি খবৰ লাভ কৰিছোঁ এছ পি আনন্দ মিশ্ৰই এই বিশেষ একচন গ্ৰহণ কৰিছে তাৎকালীনভাৱে বদলি দিয়া হৈছে থানাখনৰ সকলো আৰক্ষী আৰু কৰ্মচাৰীক গোচৰ মীমাংসাৰ নামত এছ আই মেৰফত আলীয়ে উৎকোচ লৈছিল দুৰ্নীতি নিবাৰক শাখাৰ জালত পৰিছিল আৰু তাৰপিছতে এছ পি আনন্দ মিশ্ৰই কঠোৰ পদক্ষেপ গ্ৰহণ কৰিবলৈ বাধ্য হৈছে বৰ্তমানেও দুৰ্নীতি নিবাৰক শাখাৰ দলে এছ আই মেৰফত আলীক সোধা পোছা অব্যাহত ৰাখিছে আৰু মেৰফত আলীক সোধা পোছাৰ অন্তত যিবোৰ তথ্য ওলাইছে সেইবোৰ তথ্যৰ ভিত্তিতে অচিক যিগৰাকী উৎপল বৰুৱা তেওঁ নিলম্বিত হ'বলগীয়া হৈছে কাৰণ অচি উৎপল বৰুৱাই বহু অপৰাধকাণ্ড সংঘটিত কৰিছিল বহু উৎকোচ কাণ্ড তেওঁ কৰিছিল বুলি জানিব পৰা গৈছে বিভিন্ন কামৰ বাবদ বহু উৎকোচ লৈছিল উৎপল বৰুৱাই আৰু উৎপল বৰুৱাৰ বিৰুদ্ধে দীৰ্ঘদিন ধৰি বহু অভিযোগ আছে পানীগাঁও আৰক্ষী থানাত চলিছিল আচলতে কি কেনেধৰণৰ গোচৰবোৰ অমীমাংসিত অৱস্থাত আছিল সকলোবোৰ তথ্য বৰ্তমান উন্মোচিত হৈছে শেহতীয়া খবৰ আমি লাভ কৰিছোঁ আৰু ইয়াৰ পাছতে এছ পি আনন্দ মিশ্ৰই একচন গ্ৰহণ কৰিবলৈ বাধ্য হৈছে পানীগাঁও আৰক্ষী থানাৰ অচি উৎপল বৰুৱাক নিলম্বন কৰা হৈছে কেৱল উৎপল বৰুৱাকেই নহয় পানীগাঁও আৰক্ষী থানাৰ প্ৰতিগৰাকী আৰক্ষীক কৰ্মচাৰীক বদলি দিয়া হৈছে আৰু তৎকালীন বদলিৰ নিৰ্দেশ দিয়া হৈছে বুলি জানিব পৰা গৈছে সমান্তৰালকৈ যিগৰাকী মেৰফত আলী দুৰ্নীতি নিবাৰক শাখাই মেৰফত আলীক জেৰা অব্যাহত ৰাখিছে এছ আই মেৰফত আলীয়ে সোধা পোছাৰ অন্তত উল্লেখ কৰিছে যে বিভিন্ন ধৰণৰ অপৰাধকাণ্ডত জড়িত আছিল অ' চি উৎপল বৰুৱা আৰু সেইবাবে অ' চি উৎপল বৰুৱা বৰ্তমান নিলম্বিত হৈছে শেহতীয়া দৃশ্য কিছু আলোকচিত্ৰ আমি দেখুৱাই আছোঁ একচন গ্ৰহণ কৰিছে পুনৰবাৰ এছ পি আনন্দ মিশ্ৰ আনন্দ মিশ্ৰ নামেই যাৰ পৰিচয় সকলোৱে জানে কেৱল অসমত নহয় সমগ্ৰ দেশজুৰি চৰ্চিত এইগৰাকী আৰক্ষী আৰু এছ পি আনন্দ মিশ্ৰ সক্ৰিয় ৰূপত পুনৰবাৰ লখিমপুৰত কোনো ধৰণৰ অপৰাধ নাথাকিব বুলি তেনেকৈ যেনেকৈ তেওঁ প্ৰতিশ্ৰুতি দিছিল সেই প্ৰতিশ্ৰুতি পূৰণ কৰিবৰ বাবে চেষ্টা অব্যাহত ৰাখিছে এছ পি আনন্দ মিশ্ৰই পানীগাঁও আৰক্ষী থানাৰ অচি উৎপল বৰুৱাক নিলম্বন কৰা হৈছে শেহতীয়া খবৰ আমি লাভ কৰিছোঁ এছ পি আনন্দ মিশ্ৰই কঠোৰ পদক্ষেপ গ্ৰহণ কৰিছে গোচৰ মীমাংসাৰ নামত এছ আই মেৰফত আলীয়ে উৎকোচ লৈছিল কেৱল এছ আই মেৰফত আলীয়ে নহয় এই সমগ্ৰবোৰ কাণ্ডত জড়িত আছিল অচি উৎপল বৰুৱা আৰু সেইবাবে পানীগাঁও আৰক্ষী থানাৰ অচি উৎপল বৰুৱাক নিলম্বন কৰিবলৈ বাধ্য হৈছে এছ পি আনন্দ মিশ্ৰই আনন্দ মিশ্ৰ এন টিমে অভিযান চলাই গৈছে বুলি জানিব পৰা গৈছে পানীগাঁও আৰক্ষী চকীৰ প্ৰতিগৰাকী আৰক্ষী আৰু কৰ্মচাৰীক বৰ্তমান তাৎকালীনভাৱে বদলি কৰাৰ ঘোষণা কৰা হৈছে আপডেট এছ পি আনন্দ মিশ্ৰৰ একচন দেখিবলৈ পোৱা গৈছে পুনৰবাৰ যিসকলে ভাবিছিল যে এছ পি আনন্দ মিশ্ৰৰ কাম নোহোৱা হ'ল এছ পি আনন্দ মিশ্ৰ আজিকালি কেৱল ভাষণ দিয়ে এছ পি আনন্দ মিশ্ৰৰ একচন নোহোৱা হৈ গ'ল কিন্তু তেনে সময়তে এছ পি আনন্দ মিশ্ৰৰ একচন দেখিবলৈ পোৱা গৈছে এছ পি আনন্দ মিশ্ৰই এবাৰ একচন গ্ৰহণ কৰিছে আনন্দ মিশ্ৰ এণ্ড টিম পুনৰ ফৰ্মত পানীগাঁও আৰক্ষী থানাৰ অ' চি উৎপল বৰুৱাক নিলম্বন কৰা হৈছে বুলি এই মুহূৰ্তত আমি শেহতীয়া খবৰ লাভ কৰিছোঁ আৰু অ' চি উৎপল বৰুৱাক নিলম্বনৰ আঁৰত আছে এছ আই মেৰফত আলী দুৰ্নীতি নিবাৰক শাখাৰ জালত পৰিছিল এছ আই মেৰফত আলী আৰু সোধা পোছা বৰ্তমান অব্যাহত ৰাখিছে এছ আই মেৰফত আলীয়ে ঘোচ লৈ ধৰা পৰিছিল উৎকোচ গ্ৰহণ কৰি ধৰা পৰা এছ আই মেৰফত আলীৰ সোধা পোছাৰ অন্তত ওলাইছে বহু তথ্য আৰু সেই তথ্যৰ ভিত্তিত পানীগাঁও আৰক্ষী থানাৰ অ' চি উৎপল বৰুৱাক নিলম্বন কৰিবলৈ বাধ্য হৈছে এছ পি আনন্দ মিশ্ৰ আনন্দ মিশ্ৰৰ একচন পুনৰ আৰম্ভ হৈছে থানাখনৰ সকলো আৰক্ষী বিষয়া আৰু কৰ্মচাৰীক তৎকালীনভাৱে বদলি কৰা হৈছে গতিকে এখন থানাৰ আৰু সকলোবোৰ আৰক্ষীক তৎকালীনভাৱে বদলি কৰাৰ আৰু ডাঙৰ কিবা থাকিব লাগিব গতিকে সকলো ৰহস্য ফাদিল হ'ব গোচৰ মীমাংসাৰ নামত এছ আই মেৰফত আলীয়ে উৎকোচ লৈছিল কেৱল উৎকোচ কাণ্ডই নহয় বহু কাণ্ডও আছে সকলোবোৰ হয়তো ওলাব এছ পি আনন্দ মিশ্ৰই এই কঠোৰ পদক্ষেপ গ্ৰহণ কৰাৰ আঁৰত কি আছে সকলো ওলাব প্ৰতিটো আপডেট দিবলৈ আমি চেষ্টা কৰিম টাইম এইটৰ দৰ্শকক বৰ্তমানেও দুৰ্নীতি নিবাৰক শাখাৰ দলে এছ আই মেৰফত আলীক সোধা পোছা অব্যাহত ৰাখিছে আৰু সেই সোধা পোছাৰ অন্তত বহু তথ্য উন্মোচিত হৈছে বুলি জানিব পৰা গৈছে
দুর্নীতি নিবারক শাখার ওসরত আছে এটা বহু তথ্য আর সেই ভিতর তথ্যবর ইতিমধ্যে গম পাইছে এসপি আনন্দ মিশ্রই আনন্দ মিশ্র সেইভাবে এই কঠোর পদক্ষেপ গ্রহণ করেছে বিগ অ্যাকশন গ্রহণ করেছে লক্ষিমপুরের পানিকা আরক্ষী চকীত কি আছে সকল কলাপৃষ্ঠা উদয় হব অসি উৎপল বরুয়াক নিলম্বন করেছে আনন্দ মিশ্রই আর সেই সময়তে থানাখনের সকল আরক্ষী বিষয়া কর্মচারী তৎকালীনভাবে বদলি করা হয়েছে বলে জানিব পৰা গৈছে আর আজির দিনটাতে দুটাকৈ ডাঙর আপডেট ইতিমধ্যে সকলে গম পাইছে পাঁচ মাহর অন্তর জুনমনি রাভার গাড়িখনের পর উদ্ধার হয়েছে একটা মোবাইল ফোন গতি সেই মোবাইল ফোন তো আসলতে কার আছে প্রকৃতার্থ জুনমনি রাভার মোবাইল ফোন আছে না আভা জোটের রাভার মোবাইল ফোন আছে না মিলানোডের মোবাইল ফোন আছে অন্য কোনো আরক্ষীর মোবাইল ফোন আছে নে সেই মোবাইল ফোন তো এনে আছে মোবাইল ফোন তো আসলতে কার সেই মোবাইল ফোন তো থাকিব পারে নাকি বহু বিস্ফোরক তথ্য সকলব ওলাব আর তেনে সময়তে আজি আর একটা ডাঙর আপডেট যে এসপি আনন্দ মিশ্রর অ্যাকশন আরম্ভ হয়েছে আর পানিগাঁও আরক্ষী থানার উৎপল বরুয়াক নিলম্বন করা হয়েছে।